অপৰাজীয় মৃত্যু মানে এনেকুৱা মৃত্যু মানি ল'বই পঢ়া নাই ছাৰে যে আমাৰ মাজত নাই সদায় হাঁহিমুখীয়া মানুহজন হাঁহি হাঁহিয়ে গুচি গ'ল ছাৰৰ ছাত্ৰী হিচাপে ছাৰে সৰুৰ পৰাই মানে হাতত ধৰি অ আকৰ্ষ শিকোৱাৰ পৰা মানে প্ৰতিটো ক্ষেত্ৰতে ছাৰে দিহা পৰামৰ্শ সহায় সহযোগিতা কৰিয়েই গ'লগৈ আৰু মই ছাৰৰ লগত কেইদিনমান পঢ়াইছিলোঁ স্কুলত আহি মানে সেইখিনি সময়ৰ পৰা ধৰি প্ৰতিটো ক্ষেত্ৰতে ছাৰৰ যি পৰামৰ্শ আৰু ছাৰৰ মানে সদায় হাঁহি মুখীয়া মানুহজনক পাহৰিবই নোৱাৰি সদায় সকলোকে মানে কাকো আজিলৈকে টান কথা এটা কৈও নেপালে সকলোকে মৰমেৰে নিজৰ ল'ৰা ছোৱালীৰ দৰে মৰম কৰিছিলে কম তেওঁৰ বিষয়ে কবলৈ ভাষাই নাই শেষত তেওঁ আত্মাই সদগতি লাভ কৰক স্বৰ্গত স্থান পাওক এয়াই এইটো এটা আমাৰ বৰ ৰোমাণ্টিক কথা সমগ্ৰ অঞ্চলটোৰ ৰাইজৰ শোকর ছাঁ পেলায় দিলে বিশেষত নিজের গাঁরে কো পি আর অন্য শিক্ষক হিসাবে নিয়ম নীতি পালন করে আসছিল সেই সমগ্র খিনি মানে আমার খিনি উত্তরণার কারণে করেছিল আর শিশু কল্যাণ সাধনের কারণে যথেষ্ট করেছিল আর বিশেষ পাঠদানের ক্ষেত্রে যথেষ্ট গুরুত্ব দিয়েছিল আনকি আপনাদের স্কুলখনৰ পরিবেশ যদিও মাটি মাতিরভাবেই সীমিত তথাচ তাৰ যিখিনি চৰকাৰী নিৰ্দেশনা আছে সেই সকলোখিনি তেওঁ ফ্ল' কৰিছিল আৰু ডেক'ৰেশ্যনৰ ক্ষেত্ৰত চাওক টাব আদিৰ পৰা ধৰি ফুলনিৰ পৰা ধৰি বিভিন্নখিনি এখন স্কুলত থাকিবলগীয়া যিখিনি বস্তু আচলতে সম্পত্তি বা শিশুসকলক আকৰ্ষণ কৰিব পৰা যিখিনি তেওঁৰ মানে চৰিত্ৰ বা গুণ সেইখিনি কিন্তু তেওঁ প্ৰতিফলিত ইয়াত কৰি গ'ল আৰু সমাজৰ মাজত তেওঁ সুখ্যাতি অৰ্জন কৰি গৈছে এজন সু শিক্ষক হিচাপে আমি তেখেতক হেৰুৱাই আমি বৰ দুখ অনুভৱ কৰিছোঁ